way to Manondo. আৰু এজনে পুৰা ভিডিঅ' বনাই আছে এতিয়া চাৰে এইটোত আপোনালোকে আহিব মজা লাগিব মোৰ ভাই ভণ্টিসকলৰ মোৰ বন্ধু বান্ধৱীসকলৰ চবেই আহিব গুৱাহাটী এনেকুৱা এনেকুৱা ঠাই আছে ন পুৰা ভালেই আছে এতিয়া মানে এই আপলোড কৰিব যায় এডিটিং কৰি কেনে মানে ক'ব গ'লে কামাখ্যা এটা প্লেচ এনেকুৱা মজা প্লেচ হৈছে ন মানে বাহিৰৰ ইণ্টাৰনেশ্যনেল স্পৰ্টছ হৈ যাব এইটো ভাই তোমাৰ ইউটিউব চেনেলটোৰ নামটো কৈ দিয়া অঁ দাদা হয় অঁ মোৰ এটা ইউটিউব চেনেল আছে ব্লগিং চিলা উঠাৰ বয় চবে ছাবস্ক্ৰাইব কৰি দিব ভালে পাম ছাবস্ক্ৰাইব কৰি দিয়ে ব্লগ পালে কেতিয়াবা ভাইহঁতে পুৰা ব্লগিং কৰি আছে আপোনালোকক মই দেখাই আছোঁ এই চাইডে উমানন্দ আৰু এইফালে ভৰলুমুখ পাণ বজাৰ ফাঁচি বজাৰ সেইবিলাক ইয়াতে ভাইহঁতকো লৈ আহিলোঁ তো আপোনালোকেও আহি তুমি প্রহেলি কাখো বরুণময় মায়াময় বিস্তীর্ণ সমুদ্র তরঙ্গ তুলি নীলি মাকাশর শূন্যতা ভাৰতকো লৈ